যোৱা দেখা দেৰগাঁৱত সংঘটিত হয় ভয়ংকৰ পথ দুৰ্ঘটনা। একেটা নিশাতে দেৰগাঁৱলৈ নামি আহিল কাল অহা নিশা। দেৰগাঁও ফুকন নগৰত হয় ভয়ংকৰ পথ দুৰ্ঘটনাটো। দ্ৰুতবেগী বাইকখনত অহা যুৱক দুজনে প্ৰচণ্ড বেগেৰে খুন্দা মাৰে ফুকন নগৰৰ এটা বিদ্যুৎ পৰিবাহী খুঁটাত। ফলত বিদ্যুতৰ খুঁটাটো ভাগি দুটুকুৰা হোৱাৰ লগতে থিতাতে নিহত হয় প্ৰজ্ঞাছ বৰা নামৰ যুৱকজন। আনহাতে যোৰহাট মেডিকেল কলেজত অন্তিম নিশ্বাস ত্যাগ কৰে দেৰগাঁও নিকটৱৰ্তী আফগড় সঞ্জয় বৰা নামৰ সমৰ কলাৰ প্ৰতিভাৱান যুৱকজনে। দ্ৰুতবেগে বাইক চলাই অহাৰ বাবেই এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হ'বলৈ পালে বুলি প্ৰত্যক্ষদৰ্শীয়ে জানিবলৈ দিয়ে। দুই পৰিয়ালৰ যেন সপোনবোৰ চাৰখাৰ হৈ গ'ল। কলিতে মৰহি গ'ল দেৰগাঁও দুই উদীয়মান যুৱক। দেৰগাঁও দুই সন্তান সঞ্জয় বৰা আৰু প্ৰজ্ঞাছ বৰা এই পথ দুৰ্ঘটনাত নিহত হ'ল। হেৰাই গ'ল দুটি উদীয়মান প্ৰতিভা। শেষ হৈ গ'ল দুটি অধ্যায়। দেৰগাঁও ডায়েৰী পৰিয়ালৰ ফালৰ পৰাও দুজন উদীয়মান যুৱকৰ আত্মাৰ সদগতি কামনা কৰি জনালো গভীৰ শ্ৰদ্ধাঞ্জলি।